স্বাগতম জনাইছো ইনিউজ এনিলৈ ষ্টুডিঅত মই ডেজিৰ লৈ আহিছো এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ মুছলমান সমাজৰ বাবে এই গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰ পৰা মুছলমান সমাজৰ কোনো বিবাহত ব্যৱহাৰ কৰিব নোৱাৰিব আতচবাজি আৰু ডিজে মুছলমান সমাজত ডিজে আৰু আতচবাজি নিষিদ্ধ কৰা হৈছে বিবাহ অনুষ্ঠানত আৰু যিসকল মুছলমান লোকে বিবাহ অনুষ্ঠানত ডিজে আৰু আতচবাজি ব্যৱহাৰ কৰিব তেওঁলোকক বহিষ্কাৰ কৰা হ'ব মুছলমান সমাজৰ পৰা মুসলমান পণ্ডিতৰ এক বৃহৎ সিদ্ধান্ত মুসলমান উলেমা সকলে এক বিশেষ সিদ্ধান্ত গ্রহণ কৰিছে এই মুহূৰ্তত এতিয়াৰে পৰা মুসলমান সকলে বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজিৰ আৰু যিয়ে এই নিয়ম অমান্য কৰিব তাক মুসলমান সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্রহণ কৰা হৈছে এই মুহূৰ্তত মুসলমান সমাজৰ বাবে এই বিশেষ খবৰ যিসকল মুসলমান লোকে বিবাহ অনুষ্ঠানত ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ কৰিব সেইসকল লোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব আৰু মুসলমান উলেমাসকলে এই সিদ্ধান্ত গ্ৰহণ কৰিছে মুসলমান সমাজৰ বাবে এতিয়াৰ পৰা মুসলমান সমাজৰ লোকসকলে বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব আতচবাজি আৰু ডিজে আতচবাজি আৰু ডিজেৰ ব্যৱহাৰ বন্ধ কৰা হৈছে মুসলমান সমাজত উলেমাসকলে লৈছে এই বিশেষ সিদ্ধান্ত মুসলমান লোকসকলৰ বাবে এই মুহূৰ্তত এই বিশেষ সিদ্ধান্ত এক বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰে পৰা মুসলমানসকলে বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজিৰ আৰু যিসকলে এই ডিজে আৰু আতচবাজি ব্যৱহাৰ কৰিব তেওঁলোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব অকল বহিষ্কাৰ কৰাই নহয় তেওঁলোকৰ ক্ষেত্ৰত এক কঠোৰ নিয়ম গ্ৰহণ কৰা হৈছে কঠোৰ নীতি গ্ৰহণ কৰা হৈছে যিসকল লোকে ডিজে ব্যৱহাৰ কৰিব বা আতচবাজি ব্যৱহাৰ কৰিব সেই লোকসকলক চিনাক্ত কৰি আনকি তেওঁলোকৰ অন্ত্যেষ্টিক্ৰিয়াতো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুছলমান সমাজত উলেমাসকলে গ্ৰহণ কৰিছে এই সিদ্ধান্ত এতিয়াৰে পৰা মুছলমানৰ বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে অথবা আতচবাজিৰ ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ কৰিব নোৱাৰিব এতিয়া মুছলমান সমাজত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুছলমান সমাজত আৰু যিসকল লোকে এই আতচবাজি আৰু ডিজে ব্যৱহাৰ কৰিব সেইসকল লোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব আৰু অকল বহিষ্কাৰ কৰাই নহয় আনকি সেইসকল লোকৰ অন্ত্যেষ্টিক্ৰিয়াতো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে উলেমাসকলে আৰু যিসকল মুছলমান লোকে বিবাহ অনুষ্ঠানত ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ কৰিব সেইসকল লোকৰ বিয়াত উপস্থিত নাথাকিবলৈ নিৰ্দেশ দিছে মুছলমান পণ্ডিতসকলে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰে পৰা মুছলমান সমাজৰ লোকসকলে তেওঁলোকৰ বিয়াত ব্যৱহাৰ কৰিব নোৱাৰিব আতচবাজি আৰু ডিজে ডিজে আৰু আতচবাজি ব্যৱহাৰ কৰিব নোৱাৰিব মুছলমান লোকসকলে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই মুহূৰ্তত আৰু যিসকল লোকে ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ কৰিব সেইসকল লোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব আৰু অকল বহিষ্কাৰ কৰাই নহয় সেই লোকসকলৰ আনকি অন্ত্যেষ্টিক্ৰিয়াতো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে উলেমাসকলে আৰু এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশৰ নয়দাত উত্তৰ প্ৰদেশৰ নয়দাত মুছলমান সম্প্ৰদায়ৰ উলেমাসকলে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে উলেমাসকলে বিবাহত ডিজে আৰু আতচবাজি বৰ্জন কৰাৰ কথা উল্লেখ কৰিছে আৰু তেওঁলোকে উল্লেখ কৰিছে যে কোনো পৰিয়ালে যদি ডিজে বজায় বা আতচবাজি ব্যৱহাৰ কৰে তেনে পৰিয়ালক সমাজৰ পৰা বৰ্জন কৰা হ'ব আনকি উলেমাসকলে তেনেধৰণৰ বিয়াত অংশগ্ৰহণ নকৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছে যি মুছলমান সমাজৰ বিবাহত আতচবাজি আৰু ডিজে ব্যৱহাৰ কৰা হ'ব তেনে বিয়াত ইছলাম ধৰ্মগুৰুসকল আৰু উলেমাসকলে অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশৰ নয়দাত আৰু যি বিয়াত ডিজে বজাব আৰু আতচবাজি হ'ব সেই বিয়াত কোনেও উপস্থিত নাথাকিবলৈ নিৰ্দেশ দিয়া হৈছে
আৰু ডিজে ব্যৱহাৰ কৰা আৰু আতচবাজি ব্যৱহাৰ কৰা লোকসকলক সমাজৰ পৰা বহিষ্কাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু অকল বহিষ্কাৰেই নহয় হে লোকসকলক চিনাক্ত কৰি তেওঁলোকক তেওঁলোকৰ অন্ত্যেষ্টিক্ৰিয়াটো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুছলমান লোকসকলৰ ক্ষেত্ৰত এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰে পৰা মুছলমান লোকসকলে তেওঁলোকৰ বিবাহ অনুষ্ঠানত আতচবাজি ব্যৱহাৰ কৰিব নোৱাৰিব আৰু ডিজে ব্যৱহাৰ কৰিব নোৱাৰিব যিহেতু এতিয়া বিবাহ অনুষ্ঠান বা অন্য যিকোনো অনুষ্ঠানতে ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ সুলভ হৈ পৰিছে এতিয়া আৰু সেই ব্যৱহাৰ এতিয়া নিষিদ্ধ কৰা হৈছে মুছলমান সমাজত মুছলমান লোকসকলে এতিয়াৰ পৰা তেওঁলোকৰ বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব আতচবাজি আৰু ডিজে আৰু মুছলমান পণ্ডিতসকলে এই সিদ্ধান্ত গ্ৰহণ কৰিছে উত্তৰ প্ৰদেশৰ নয়দাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উলেমাসকলে এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যিসকল লোকে এই ডিজে আৰু আতচবাজি ব্যৱহাৰ কৰিব তেওঁলোকৰ বিয়াত মুছলমান পণ্ডিতসকল ধৰ্মগুৰুসকলে অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অকল এয়াই নহয় তেওঁলোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব আনকি তেওঁলোকৰ অন্ত্যেষ্টিক্ৰিয়াটো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এক কঠোৰ নিয়ম গ্ৰহণ কৰা হৈছে এই ক্ষেত্ৰত মুছলমান সমাজক লৈ মুছলমান লোকসকলে এতিয়াৰ পৰা বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজি ডিজে আৰু আতচবাজি ব্যৱহাৰ কৰিব নোৱাৰিব এতিয়া মুছলমান সমাজত উত্তৰ প্ৰদেশৰ নয়দাত মুছলমান সম্প্ৰদায়ৰ উলেমাসকলে গ্ৰহণ কৰিছে এই বৃহৎ সিদ্ধান্ত এতিয়াৰে পৰা মুছলমানসকলে বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজিৰ আৰু যিয়ে এই নিয়ম অমান্য কৰিব তাক মুছলমান সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব আৰু অকল বহিষ্কাৰেই নহয় সেই লোকসকলক চিনাক্ত কৰি আনকি তেওঁলোকৰ অন্ত্যেষ্টিক্ৰিয়াটো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এতিয়া বিশেষকৈ আজিৰ এই সময়ত যিকোনো উৎসৱ পাৰ্বণতেই আতচবাজি অথবা ডিজেৰ ব্যৱহাৰ হোৱা দেখা যায় আৰু এয়া এই ব্যৱহাৰ যথেষ্ট সুলভ হৈ পৰিছে এতিয়া কিন্তু মুছলমান সমাজে ইয়াকে লৈ গ্ৰহণ কৰিছে এতিয়া কঠোৰ সিদ্ধান্ত এতিয়াৰে পৰা মুছলমান লোকসকলে তেওঁলোকৰ বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজি আৰু যিসকল পৰিয়ালে তেওঁলোকৰ বিবাহ অনুষ্ঠানত ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ কৰিব তেওঁলোকক সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব আৰু অকল বহিষ্কাৰেই নহয় সেইসকল লোকৰ আনকি অন্ত্যেষ্টিক্ৰিয়াটো মুছলমান সমাজৰ লোক উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশৰ নয়দাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুছলমান লোকসকলৰ বিবাহ অনুষ্ঠানত এতিয়াৰ পৰা আৰু ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজি ডিজে আৰু আতচবাজি ব্যৱহাৰ কৰিব নোৱাৰিব বুলি সকীয়াই দিয়া হৈছে উত্তৰ প্ৰদেশৰ নয়দাত মুছলমান সম্প্ৰদায়ৰ উলেমাসকলে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে উলেমাসকলে বিবাহত ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ বৰ্জন কৰাৰ কথা কৈছে আৰু তেওঁলোকে উল্লেখ কৰিছে যে যিসকল পৰিয়ালে ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ কৰিব সেই পৰিয়ালসমূহক বৰ্জন কৰা হ'ব আনকি উলেমাই সেই বিবাহ অনুষ্ঠানত অংশগ্ৰহণ নকৰে বুলিও উল্লেখ কৰি দিছে যে যি বিয়াত ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ হ'ব সেই বিয়াত কোনেও উপস্থিত নাথাকিবলৈ সকীয়াই দিয়া হৈছে মুছলমান সমাজৰ কোনো লোককে তেনে বিবাহ অনুষ্ঠানত উপস্থিত নাথাকিবলৈ সকীয়াই দিয়া হৈছে যি বিয়াত ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ হ'ব তেনে বিয়াত মুছলমান সম্প্ৰদায়ৰ লোকসকলক উপস্থিত নাথাকিবলৈ সকীয়াই দিয়া হৈছে আৰু উত্তৰ প্ৰদেশৰ নয়দাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশৰ নয়দাত মুছলমান সম্প্ৰদায়ৰ উলেমাসকলে গ্ৰহণ কৰিছে এই বৃহৎ সিদ্ধান্ত যিসকল পৰিয়ালে এতিয়াৰ পৰা তেওঁলোকৰ বিবাহ অনুষ্ঠানত ডিজে বা আতচবাজিৰ ব্যৱহাৰ কৰিব সেইসকল পৰিয়ালক সমাজৰ পৰা বৰ্জন কৰা হ'ব আৰু অকল বৰ্জন কৰাই নহয় আনকি তেওঁলোকৰ অন্ত্যেষ্টিক্ৰিয়াটো মুছলমান সমাজৰ লোক উপস্থিত নাথাকিব বুলি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই মুহূৰ্তত মুছলমান লোকসকলৰ বিবাহ অনুষ্ঠানত এতিয়াৰ পৰা ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ হ'ব নোৱাৰিব এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ
এক বিশেষ খবর মুসলমান সমাজৰ বাবে বিশেষ সিদ্ধান্ত লোৱা হৈছে উত্তৰ প্ৰদেশৰ নয়ডাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰ পৰা মুসলমান সমাজৰ লোকসকলে তেওঁলোকৰ বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজীৰ ডিজে আৰু আতচবাজীৰ ব্যৱহাৰ কৰিব নোৱাৰিব মুসলমান সমাজৰ লোকসকলে আৰু মুসলমান সমাজৰ উলেমা সকলে গ্ৰহণ কৰিছে এই বিশেষ সিদ্ধান্ত মুসলমান সমাজৰ উলেমা সকলে বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়াৰ পৰা মুসলমান লোকসকলে তেওঁলোকৰ বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজী উলেমা সকলে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেওঁলোকে লগতে উল্লেখ কৰিছে যে জি বিবাহ অনুষ্ঠানত এয়া ডিজে আৰু আতচবাজীৰ ব্যৱহাৰ হ'ব সেই বিবাহ অনুষ্ঠানত মুসলমান লোকসকলৰ কোনো লোক উপস্থিত নাথাকে আৰু নাথাকিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে ধৰ্মগুৰুসকলো সেই বিবাহ অনুষ্ঠান বৰ্জন কৰিব বুলি উল্লেখ কৰিছে আৰু অকল বৰ্জন কৰাই নহয় তেওঁলোকৰ আনকি যিসকল লোকে আতচবাজী আৰু ডিজে ব্যৱহাৰ কৰিব সেইসকল লোকৰ অন্ত্যেষ্টি ক্ৰিয়াটো আনকি উপস্থিত নাথাকিব মুসলমান সমাজৰ লোকসকল ডিজে আৰু আতচবাজীৰ ক্ষেত্ৰত এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুসলমান সমাজৰ উলেমাসকলে মুসলমান সমাজৰ বিবাহ অনুষ্ঠানত এতিয়াৰে পৰা ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজীৰ ডিজে আৰু আতচবাজীৰ ব্যৱহাৰ বন্ধ কৰা হৈছে আপুনি যদি মুসলমান সম্প্ৰদায়ৰ লোক হয় তেন্তে আপুনি আপোনাৰ পৰিয়ালৰ কোনো বিবাহ অনুষ্ঠানতে এতিয়াৰ পৰা ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজীৰ কিয়নো মুসলমান সমাজৰ উলেমাসকলে বন্ধ কৰিছে এই নিয়ম নিষিদ্ধ কৰা হৈছে আৰু যি পৰিয়ালে তেওঁলোকৰ বিবাহ অনুষ্ঠানত আতচবাজী আৰু ডিজে ব্যৱহাৰ কৰিব সেই পৰিয়ালসমূহক সামাজিকভাৱে বৰ্জন কৰা হ'ব আৰু অকল বৰ্জন কৰাই নহয় আনকি তেওঁলোকৰ অন্ত্যেষ্টি ক্ৰিয়াটো কোনো মুসলমান সমাজৰ লোক উপস্থিত নাথাকিব বুলি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু উত্তৰ প্ৰদেশৰ নয়ডাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশৰ নয়ডাত উলেমাসকলে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে মুসলমান পণ্ডিতসকলে গ্ৰহণ কৰিছে এক বৃহৎ সিদ্ধান্ত এতিয়াৰে পৰা মুসলমানসকলে বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজীৰ ডিজে আৰু আতচবাজীৰ ব্যৱহাৰ কৰিব নোৱাৰিব এতিয়াৰ পৰা মুসলমান লোকসকলে আৰু যিয়ে এই নিয়ম অমান্য কৰিব তাক মুসলমান সমাজৰ পৰা বহিষ্কাৰ কৰা হ'ব যিয়ে এই নিয়ম অমান্য কৰিব সেই লোকসকলক মুসলমান সমাজৰ পৰা বৰ্জন কৰা হ'ব আৰু অকল বৰ্জন কৰাই নহয় তেওঁলোকৰ বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰা লোকসকলক ব্যৱহাৰ যি আতচবাজী আৰু যি ডিজে ব্যৱহাৰ কৰিব সেই পৰিয়ালসমূহক সামাজিকভাৱে বৰ্জন কৰা হ'ব আৰু অকল বৰ্জন কৰাই নহয় আনকি তেওঁলোকৰ অন্ত্যেষ্টি ক্ৰিয়াটো মুসলমান সমাজৰ লোক উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুসলমান সমাজৰ লোকসকলে এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত উত্তৰ প্ৰদেশৰ নয়ডাত এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এতিয়াৰে পৰা মুসলমান লোকসকলে তেওঁলোকৰ বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজীৰ ডিজে আৰু আতচবাজীৰ ব্যৱহাৰ কৰিব নোৱাৰিব মুসলমান লোকসকলে আৰু যিহেতু বৰ্তমান সময়ত যিকোনো অনুষ্ঠানতেই ডিজে আৰু আতচবাজীৰ ব্যৱহাৰ সুলভ হৈ পৰিছে তেনে ক্ষেত্ৰত এই কঠোৰ নিয়ম গ্ৰহণ কৰিছে মুসলমান সমাজে মুসলমান সমাজৰ উলেমাসকলে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়াৰে পৰা মুসলমান সমাজৰ কোনো বিবাহ অনুষ্ঠানত কোনো পৰিয়ালে আতচবাজী আৰু ডিজে ব্যৱহাৰ কৰিব নোৱাৰিব আৰু যিসকল লোকে এই আতচবাজী আৰু ডিজে ব্যৱহাৰ কৰিব সেই লোকসকলক সামাজিকভাৱে বৰ্জন কৰা হ'ব আৰু অকল বৰ্জন কৰাই নহয় আনকি তেওঁলোকৰ অন্ত্যেষ্টি ক্ৰিয়াটো কোনো মুসলমান সমাজৰ লোক উপস্থিত নাথাকে বুলি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুসলমান সমাজৰ বাবে এক বৃহৎ সিদ্ধান্ত এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশৰ নয়ডাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুসলমান সমাজৰ উলেমাসকলে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু কঠোৰ নিয়ম জাৰি কৰিছে মুসলমান সমাজৰ লোকসকলে এতিয়াৰ পৰা বিবাহ অনুষ্ঠানত ব্যৱহাৰ কৰিব নোৱাৰিব ডিজে আৰু আতচবাজী আৰু কোনো পৰিয়ালে যদি তেওঁলোকৰ বিবাহ অনুষ্ঠানত এই ডিজে আৰু আতচবাজীৰ ব্যৱহাৰ কৰে তেন্তে সেই পৰিয়ালসমূহক সামাজিকভাৱে বৰ্জন কৰা হ'ব আৰু অকল বৰ্জন কৰাই নহয় আনকি তেওঁলোকৰ অন্ত্যেষ্টি ক্ৰিয়াটো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুসলমান উলেমাসকলে আৰু কোনো বিবাহ অনুষ্ঠানত মুসলমান ধৰ্মগুৰুসকলে অংশগ্ৰহণ নকৰে যদি তেওঁলোকে বিবাহ অনুষ্ঠানত আতচবাজী আৰু ডিজে ব্যৱহাৰ কৰে মুসলমান ধৰ্মগুৰুসকলে সেইসকল বিবাহত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যি বিবাহত
আতচবাজি আৰু ডিজে ব্যৱহাৰ হয় তেনে বিবাহ অনুষ্ঠানত মুছলমান ধৰ্মগুৰুসকলে অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু আন আন লোকসকলকো সেই বিয়াত অংশগ্ৰহণ নকৰিবলৈ নিৰ্দেশ জাৰি কৰিছে আৰু যিসকল পৰিয়ালে তেওঁলোকৰ বিবাহ অনুষ্ঠানত ডিজে আৰু আতচবাজিৰ ব্যৱহাৰ কৰিব সেই পৰিয়ালসমূহক সামাজিকভাৱে বৰ্জন কৰা হ'ব আৰু অকল বৰ্জন কৰাই নহয় আনকি তেওঁলোকৰ অন্ত্যেষ্টি ক্ৰিয়াতো উপস্থিত নথকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলমান সমাজৰ উলেমাসকলে আৰু এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উত্তৰ প্ৰদেশৰ নয়দাত।